গ্রীন ভ্যালি টাওয়ারত পূর্বতকৈ বৃদ্ধি করা হয়েছে নিরাপত্তারক্ষী আর ইখনের পিছত আনখনকৈ বৈঠক মুহূর্তত উপস্থিত হয়েছে গুয়াহাটীত থাকা যি বাংলাদেশের সহকারী উচ্চায়ুক্তর কার্যালয়ত আর শেহতীয়াকৈ বাংলাদেশত সংঘটিত হওয়া যিসমূহ অপ্রীতিকর ঘটনা তার যদি যি ঘটনার এক প্রকার যাতে গুয়াহাটীলৈ বিয়পি নপরে বা অসমত তাক লৈ এক প্রকার যি সিকিউরিটি সিস্টেমটো এক প্রকার টাইট করার উদ্দেশ্যে অসমৰ গৃহ বিভাগে এক প্ৰকাৰ তৎপৰতা বৃদ্ধি কৰাইছে আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গুৱাহাটীৰ শিলপুখুৰীত থকা এয়া বাংলাদেশৰ সহকাৰী উচ্চায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখভাগত আৰু ভিতৰত পূৰ্বতকৈ অধিক কটকটীয়া কৰা হৈছে ইয়াৰ নিৰাপত্তা ব্যৱস্থা আৰু শিলপুখুৰীৰ এই কাৰ্যালয়তে বিশেষভাৱে সহকাৰী যিগৰাকী উচ্চায়ুক্ত আছে বাংলাদেশৰ তেওঁৰ ইয়াত বিশেষভাৱে কাৰ্যালয় আছে আৰু কাৰ্যালয়ৰ বৰ্তমান ভিতৰ ভাগত সংবাদ মাধ্যমৰ লোক বা সাধাৰণ লোকৰ প্ৰৱেশ এই মুহূৰ্তত নিষিদ্ধ কৰি দিয়া হৈছে আৰু বাংলাদেশত আমি যদি যোৱা দুটা তিনিটা দিন ধৰি যদি আমি লক্ষ্য কৰোঁ তেতিয়াহ'লে বাংলাদেশৰ যিগৰাকী প্ৰধানমন্ত্ৰী শেখ হাসিনাই আনকি দেশ এৰি পলায়ন কৰিছে তাৰ মুহূৰ্ততে ছাত্ৰ আন্দোলনে সময়টোৰ মূৰে মূৰে এক প্ৰকাৰ গোটেই বিষয়টোক লৈ গতি সলনি কৰাৰ সময়ছোৱাতে যেন বিৰোধী ঐক্যমঞ্চকে ধৰি ছাত্ৰ সমাজে নেতৃত্ব দিবলৈ আগবঢ়োৱা যি গণতান্ত্ৰিক মৰ্চাৰ চৰকাৰখনে যেন ক্ৰমেই অধিক শক্তিশালী হৈ পৰা এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে আৰু তাৰ লগে লগে অসম চৰকাৰেও এই মুহূৰ্তত বিশেষ এই গোটেই বিষয়টোৰ ওপৰত নজৰ ৰাখিছে আৰু আজি দিনৰ ভাগত নতুন দিল্লীত অনুষ্ঠিত হৈছে বিৰোধী শাসক পক্ষকে ধৰি আমি দেখিছিলোঁ যে তাত ৰাহুল গান্ধী ঠিক একেদৰে বৈদেশিক পৰিক্ৰমা মন্ত্ৰীগৰাকীৰ ইখনৰ পিছত আনখনকৈ বৈঠক অনুষ্ঠিত হৈছিল আৰু যাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকে এটা শুভ ইংগিত বাৰ্তা প্ৰেৰণ কৰিছে শ্বেখ হাসিনালৈ ইতিমধ্যে প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীক ভাৰত চৰকাৰে যিকোনো মুহূৰ্তত তেওঁক সহায়ৰ হাত আগবঢ়াব বা ভাৰততে তেওঁক সংস্থাপিত হোৱাৰ এক প্ৰকাৰ এটা ইংগিত আজি বৈঠকখনৰ পৰা এই মুহূৰ্তত বহন কৰা দেখিবলৈ পোৱা গৈছে তাৰ লগে লগে কৈছোঁ যে মই গুৱাহাটী আৰক্ষী আয়ুক্তৰ যি এই বিশেষভাৱে নিয়ন্ত্ৰণত থকা গুৱাহাটী মহানগৰীত ইখনৰ পিছত আনখনকৈ বৈঠকৰ লগে লগেই কিন্তু মই পুনৰ কৈছোঁ যে বাংলাদেশৰ সহকাৰী উচ্চায়ুক্ত কাৰ্যালয়ত পূৰ্বতকৈ অধিক কটকটীয়া কৰা হৈছে নিৰাপত্তা ব্যৱস্থা পুনৰ কৈছোঁ যাতে বাংলাদেশৰ সেই অপ্ৰীতিকৰ ঘটনাৰ যাতে কোনো ধৰণৰ প্ৰভাৱ যাতে গুৱাহাটীৰ এই কাৰ্যালয়ত নপৰে তাৰ প্ৰতি এক প্ৰকাৰ চকু বা চোকা দৃষ্টি নজৰত এই মুহূৰ্তত গুৱাহাটী আৰক্ষীৰ আৰু গতিকে পুনৰ কৈছোঁ যে ইখনৰ পিছত আনখনকৈ বৈঠক আমি ভিতৰলৈ যাব পৰা ধৰণৰ এই মুহূৰ্তত পৰিৱেশ নহয় যদিও কিন্তু আমি বাহিৰত থাকি আমি এই মুহূৰ্তত এই ঘটনাস্থলীত থাকি এই মুহূৰ্তৰ সেই খবৰসমূহ দৰ্শকসকলক জনাবলৈ চেষ্টা কৰিছোঁ কাৰণ আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছে যে তাতে বাংলাদেশৰ পৰা এই গোটেই ঘটনাটো চুবুৰীয়া ৰাষ্ট্ৰ ভাৰতকে ধৰি বা চুবুৰীয়া ৰাজ্য অসমলৈ যাতে এই ঘটনাৰ যাতে কোনো অপ্ৰীতিকৰ ঘটনা আকাংক্ষা বা কোনো ধৰণে যদি বিয়পি নপৰে তাৰ প্ৰতি লক্ষ্য ৰাখিছে যাৰ পৰিপ্ৰেক্ষিতত অধিক নিৰাপত্তা কটকটীয়া কৰা এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে।